আগবাঢ়িছো পৰৱৰ্তী খবৰলৈ। হাজো মোকালমুৱাৰ গড়লিঘলাত উত্তপ্ত পৰিস্থিতি, ক্ৰীড়াংগন পৰিণত হল ৰণাংগনত। নাও খেলত প্ৰচণ্ড মাৰপিট, খেল চলি থাকোঁতেই সংঘটিত হৈছিল এই ঘটনা। সমিতিৰ সিদ্ধান্তত বিৰোধিতা একাংশ লোকৰ আৰু তাৰ পিছতে সৃষ্টি হয় এই ধৰণৰ অনাহূত পৰিৱেশ। আমি টেলিভিশ্যনৰ স্ক্ৰীণত সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো। দুই পক্ষৰ সংঘৰ্ষত কেইবাজনো আহত হবলগীয়া হয়। আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণ হয় যদিও বহু সময় ধৰি এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছিল। অনিৰ্দিষ্ট কাললৈ স্থগিত এই খেলখন। নাও খেলক লৈ যথেষ্ট উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছিল। প্ৰথম অৱস্থাত যথেষ্ট লোকৰ সমাগম পৰিলক্ষিত হয়, কিন্তু খেল অনুষ্ঠিত হোৱাৰ পাছতে এই খেল যেন ৰণাংগনলৈ ঢাল খায়। এয়া হাতে হাতে যাঠি জোং লৈ এটা পক্ষই আনটো পক্ষক মাৰপিট কৰিছে, এয়া প্ৰত্যক্ষ কৰিছে। আৰু এই ঘটনাতে আহত হ'বলগীয়া হৈছে কেইবাগৰাকীও। হাজো মোকালমুৱাৰ গড়লিঘলাত সংঘটিত হয় এই অনাহূত পৰিৱেশ আৰু অনিৰ্দিষ্ট কাললৈ এই খেল স্থগিত ৰাখিছে খেল কমিটিয়ে। দুই পক্ষৰ প্ৰচণ্ড সংঘাতৰ পাছত দৃশ্যই প্ৰত্যক্ষ কৰিছে কেনে পৰিস্থিতিৰ সৃষ্টি হৈছিল। আৰক্ষী প্ৰশাসন উপস্থিত হৈছিল যদিও পৰিস্থিতি যেন নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিছিল। এফালে খেল অনুষ্ঠিত হৈ আছে আৰু আনফালে আমি দৰ্শকক দেখুৱাইছো এই খেল অনুষ্ঠিত হোৱাৰ পাছতে কি এক ৰণাংগন পৰিৱেশৰ সৃষ্টি হৈছিল। দুটা পক্ষৰ মাজত প্ৰচণ্ড হতাহতি মাৰপিটৰ ঘটনা সত্য হয় আৰু এই ঘটনাতেই আহত হৈছে কেইবাগৰাকীও খেলুৱৈ। আৰু ইতিমধ্যে খেলখনৰ কৰ্তৃপক্ষই এই খেল অনিৰ্দিষ্ট কাললৈ স্থগিত ৰাখিছে। একাংশৰ আৰু তাৰ পাছতেই এইদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। দুটা পক্ষৰ মাজত কি এক মাৰপিটৰ ঘটনা সত্য হৈছিল সেই দৃশ্য আমি দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছো। হাতে হাতে যাঠি জোং লৈ কিদৰে আৰক্ষীৰ সন্মুখতে প্ৰচণ্ড মাৰপিটত লিপ্ত হয় দুয়োটা পক্ষ। সমিতিৰ সিদ্ধান্তৰ বিৰুদ্ধে একাংশৰ ইয়াৰ প্ৰত্যক্ষ কৰিছে। নাও খেল অনুষ্ঠিত হৈছিল, যথেষ্ট আড়ম্বৰপূৰ্ণ আছিল এই অনুষ্ঠান। প্ৰথম অৱস্থাত যথেষ্ট লোকৰ সমাগম পৰিলক্ষিত হয়, জাউৰীয়া জাউৰীয়া হাত চাপৰি এফালে আনফালে নাও খেল অনুষ্ঠিত হৈ আছিল। কিন্তু সমিতিৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছিল একাংশই আৰু তাৰ পাছতেই দুটা পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট সংঘটিত হয় আৰু এই ঘটনাত বহুকেইগৰাকী আহত হ'বলগীয়া হৈছে। আৰক্ষীয়ে যেন পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈ পৰিছিল। অৱশেষত সহ আৰক্ষী আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও এই খেলখন অনিৰ্দিষ্টকাললৈ স্থগিত ৰাখিবলৈ বাধ্য হয় খেল কমিটিয়ে।